নারদৰ চৰিত্ৰৰে হৃদয় চিনিছিল দৰ্শকৰ। নারায়ণৰ কাষলৈ গ'লগৈ সুবাসীষ। মৃত্যুৰ আগদিনাও জড়িত আছিল ভাওনাৰ সৈতে, কিন্তু আজি তেওঁৰ নিথৰ দেহ। হেৰাই গ'ল এটি প্ৰতিভা, হেৰাই গ'ল এটি কণ্ঠ। নুমলীগড়ৰ ধোদাং অঞ্চলৰ এজন প্ৰতিভাৱান যুৱক আছিল সুবাসীষ হাজৰিকা। সুবাসীষৰ অভিনয়েৰে আপ্লুত কৰিছিল প্ৰতিজন দৰ্শকক। নাটকৰ সমান্তৰালকৈ ভাওনাত নাৰদৰ চৰিত্ৰৰে বিশেষভাৱে জনপ্ৰিয় আছিল সুবাসীষ। বুধবাৰৰ দিনটোতো এখন ভাওনাত জড়িত আছিল সুবাসীষ। সুমধুর কণ্ঠৰে পৰিচালনা কৰিছিল নাট। কিন্তু আজি হঠাৎ অসুস্থ হৈ পৰে সুবাসীষ। জণ্ডিছত আক্ৰান্ত হৈ শ্বাস প্ৰশ্বাসত অসুবিধা পোৱাৰ লগে লগে সুবাসীষক চিকিৎসালয়লৈ নিয়া হয়, যদিও মৃত্যুৰ ওচৰত হাৰ মানে যুৱকজনে। এটি উঠি অহা পদুম কলি এনেদৰেই মৰহি গ'ল। নাৰায়ণৰ গীতেৰে সকলোৰে হৃদয় জয় কৰা যুৱকজনে নাৰায়ণৰ কাষলৈ গতি কৰিলে। নিউজ ডেস্ক, এনিটাইম 24। নাৰদৰ চৰিত্ৰৰে হৃদয় চিনিছিল দৰ্শকৰ। নাৰায়ণৰ কাষলৈ গ'লগৈ সুবাসীষ। মৃত্যুৰ আগদিনাও জড়িত আছিল ভাওনাৰ সৈতে, কিন্তু আজি তেওঁৰ নিথৰ দেহ। হেৰাই গ'ল এটি প্ৰতিভা, হেৰাই গ'ল এটি কণ্ঠ। নুমলীগড়ৰ ধোদাং অঞ্চলৰ এজন প্ৰতিভাৱান যুৱক আছিল সুবাসীষ হাজৰিকা। সুবাসীষৰ অভিনয়েৰে আপ্লুত কৰিছিল প্ৰতিজন দৰ্শকক। নাটকৰ সমান্তৰালকৈ ভাওনাত নাৰদৰ চৰিত্ৰৰে বিশেষভাৱে জনপ্ৰিয় আছিল সুবাসীষ। বুধবাৰৰ দিনটোতো এখন ভাওনাত জড়িত আছিল সুবাসীষ। সুমধুৰ কণ্ঠৰে পৰিচালনা কৰিছিল নাট। কিন্তু আজি হঠাৎ অসুস্থ হৈ পৰে সুবাসীষ। জণ্ডিছত আক্ৰান্ত হৈ শ্বাস প্ৰশ্বাসত অসুবিধা পোৱাৰ লগে লগে সুবাসীষক চিকিৎসালয়লৈ নিয়া হয়, যদিও মৃত্যুৰ ওচৰত হাৰ মানে যুৱকজনে।
এটি উঠি অহা পদুম কলি এনেদৰেই মৰহি গ'ল। নাৰায়ণৰ গীতেৰে সকলোৰে হৃদয় জয় কৰা যুৱকজনে নাৰায়ণৰ কাষলৈ গতি কৰিলে। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিচ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউট ষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজিয়ে ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিচ, GS ৰোড, গুৱাহাটী।